নিশ্চিতভাৱে মানৰ পাছত কৃষকসকলে মূৰে কপালে হাত দিবলগীয়া অৱস্থা আৰু তাৰ সমান্তৰালভাৱে মধ্যভোগী আৰু দালালে কৃষকসকলে মূৰৰ কপালৰ ঘাঁহ মাটিত পেলাই কৰা কৃষিৰ যি উচিত মূল্য পাব লাগে সেইখিনি পোৱাৰ ক্ষেত্ৰতো বাধা স্বৰূপে থিয় দিছে আৰু এই মধ্যভোগী দালাল আঁতৰাই মাজৰ পৰা আঁতৰাই কৃষকসকলে পোনপটীয়াকৈ আচলতে এই নিজৰ উৎপাদিত কৃষি বজাৰত যাতে বিক্ৰী কৰিব পাৰে তাৰ বাবে জিলা প্ৰশাসনে যোৱা দুটা বছৰ ধৰি চেষ্টা অব্যাহত ৰাখিছে কৃষি বিভাগে চেষ্টা অব্যাহত ৰাখিছে ধা ধান ক্ৰয় কেন্দ্ৰ তেওঁলোকে স্থাপন কৰিছে ইয়াৰ লগতে ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পেনী লিমিটেড নামৰ এক সংস্থাৰ জৰিয়তে যাতে কৃষকসকলে উচিত মূল্যৰ বিনিময়ত তেওঁলোকে নিজৰ উৎপাদিত শস্য বিক্ৰী কৰিব পাৰে তাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে কিন্তু সমান্তৰালভাৱে এই যে মধ্যভোগী আৰু দালাল বৰ্তমান সময়ো আঁতৰ কৰিব পৰা নাই কৃষকসকলক কৃষকসকলক আচলতে হেঁচা প্ৰদান কৰি হওক বা বিভিন্ন কাৰণত মধ্যভোগীসকলে কৃষকসকলক উচিত মূল্য প্ৰদান নকৰাকৈয়ে তেওঁলোকৰ পৰা উৎপাদিত শস্য উৎপাদিত কৃষি তেওঁলোকে আহৰণ কৰি আছে আৰু বৰ্তমান সময়ত মই উপস্থিত আছোঁ মাজুলীৰ এগৰাকী আদৰ্শ কৃষক এগৰাকী শিক্ষিত মহিলা যি কৃষক ৰূপে কৃষক হিচাপেই নহয় এগৰাকী লেখিকা হিচাপেও সমাজত জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে নিজে কৃষি কৰে নিজে আয়ুস মাজুলী নামৰ এটা মেইল স্থাপন কৰি ইয়াৰ পৰা তেল উৎপাদন কৰি বজাৰত উলিয়াই দিবলৈ সক্ষম হৈছে আৰু আমি এই সমগ্ৰ বিষয়টো তেখেতৰ সৈতে পাতিম আমাৰ লগত উপস্থিত আছে লখিমী শইকীয়া বৰা দেখা পোৱা গৈছে যে কৃষকসকলে সমগ্ৰ বছৰটোৰ বাবে যেনেদৰে কৃষি কৰে কিন্তু সেই কৃষিৰ সেই উৎপাদিত সামগ্ৰীসমূহৰ উচিত মূল্য তেওঁলোকে লাভ কৰিবলৈ সক্ষম নহয় ইয়াৰ মূল কাৰণ হৈছে মধ্যভোগী আৰু দালালৰ কাৰণেই তেওঁলোকে উচিত মূল্য লাভ কৰিবলৈ সক্ষম হোৱা নাই সমান্তৰালভাৱে এই ক্ষেত্ৰত জিলা প্ৰশাসন বা কৃষি বিভাগৰ ফালৰ পৰা যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেয়াও কিন্তু বৰ্তমানলৈকে গ্ৰহণ কৰা হোৱা নাই হয় ধন্যবাদ আপোনালোকক যিটো বিষয় উত্থাপন কৰিছে সঁচাকৈ বৰ গুৰুত্বপূৰ্ণ বিষয় আমাৰ কৃষকসকলে কপালৰ ঘাম মাটিত পেলায় যথেষ্ট কষ্ট কৰি আচলতে কৃষি কাৰ্য কৰে কৃষি উৎপাদন কৰে কিন্তু তাৰ সঠিক ফল মানে লাভ কৰিবলৈ সক্ষম নহয় আপুনি উল্লেখ কৰা ধৰণে মধ্যভোগীয়ে আচলতে সেই কৃষকসকলক এটা হেঁচা প্ৰয়োগ কৰি থাকে এনেকুৱা এটা অৱস্থাত পৰিণত হয় কৃষকসকলে কৃষি কাৰ্য কৰাৰ আগমুহূৰ্ততে কোনোবা মধ্যভোগীয়ে গাড়ী দি হাল বোৱাই দিয়ে কাৰোবাক বীজ দিয়ে কিন্তু এটা কথা ক'ব লাগিব যে আমাৰ অসম চৰকাৰৰ আমাৰ জিলা প্ৰশাসনে বা কৃষি বিভাগৰ পৰা বীজ সম্পূৰ্ণ দিছে সুবিধা সম্পূৰ্ণ দি আছে কৃষকসকলক বা প্ৰশাসনেও তাৰ ব্যৱস্থা কৰি আছে ধান ক্ৰয় কেন্দ্ৰ মাজুলীত বৰ্তমান দুটা স্থাপন কৰিছে সৰিয়হৰ সৰিয়হ ক্ৰয় কেন্দ্ৰ স্থাপন কৰিছে তাৰ এটা উচিত মূল্য নিৰ্ধাৰণ কৰি দিছে কিন্তু তাৰ মাজতো এচাম মধ্যভোগীয়ে কি কৰিছে পথাৰতে সেই উৎপাদিত সামগ্ৰীসমূহ কম মূল্যত কৃষকৰ মূৰত মাধমাৰ মাৰি কম মূল্যত সেইখিনি আচলতে কিনি ল'বলৈ হয় তেওঁলোকে হেঁচা প্ৰয়োগ কৰিছে আৰু এনেকুৱা কিছুমান হয় যে কিছুমান কৃষকৰ অভাৱ অনাটন আচলতে সেইটো উল্লেখ কৰিব লাগিব অভাৱ অনাটনৰ দোষত কাৰোবাৰ পৰা টকা কিছুমান ধাৰে লৈছে কাৰোবাৰ পৰা কিবা সামগ্ৰী ধাৰে লৈছে তাৰ বিনিময়ত সেই মানে মাধমাৰ দিয়া মধ্যভোগীসকলে তেনেকুৱা এটা প্ৰচেছ হাতত লৈছে আৰু কৃষকসকলে যাৰ জৰিয়তে সেইটো উচিত মূল্য পাবলৈ সক্ষম হোৱা নাই আৰু বৰ্তমান যে আমি কৃষকসকলে যিখিনি কষ্ট কৰি কামবিলাক কৰিছোঁ আমাৰ বস্তুৰ মূল্যখিনিতকৈ মধ্যভোগীয়ে মানে যিসকল বেপাৰী বুলি ক'ব লাগিব আচলতে সেই বেপাৰীবিলাকে আমাক যদি পঁচিছ শতাংশ দিয়ে কিন্তু তেওঁলোকে সত্তৰ শতাংশৰ ওপৰত বজাৰত বিক্ৰী কৰিছে যাৰ কাৰণে এতিয়া বজাৰত জুই বুলি ক'ব লাগিব বজাৰত আমি শাক পাচলি কিনিবলৈ যাব নোৱাৰোঁ কোনো সামগ্ৰী আমি কিনিবলৈ যাব নোৱাৰা অৱস্থা হৈছে মোৰ আৰু এটা কথা কৈছোঁ যে মাছৰ সেই যেনেকৈ কৃষি কাৰ্যৰ লগতে বা বিভিন্ন সামগ্ৰীৰ লগতে মাছৰ বজাৰখনৰ কথা ক'ব লাগিব মাজুলীত এতিয়া ঘৰে ঘৰে মৎস্য পালনৰ কেন্দ্ৰ হৈছে আচলতে প্ৰত্যেকৰ ঘৰত সৰুকৈ হ'লেও এবিঘাৰ পৰা দহ পোন্ধৰ বিছ বিঘা পৰ্যন্ত মাটি পুখুৰী খান্দি মাছ পুহিছে মোৰে ওঠৰ বিঘা দুটা ফিছাৰী আছে এটা আৰু তিনিটা ফিছাৰী এটা কাৰণে কৈছোঁ যে আমাক বেপাৰ যিসকলে মাছ কিনে তেওঁলোকে আমাক দিয়ে এশ টকা আৰু বজাৰত বিক্ৰী কৰে ছশ টকা তেনেকুৱা সেই কামখিনি যাতে হ'ব নোৱাৰে সেইখিনিও প্ৰশাসনে গুৰুত্ব দিয়ক আমি যিখিনি কষ্ট কৰিছোঁ আমাৰ থলুৱা কৃষকসকলে যিখিনি কষ্ট কৰিছে সেই কষ্টৰ মূল্যটো আচলতে তেওঁলোকে এটা সু ব্যৱস্থা কৰক মই সেইটো আগৰ পৰা আহ্বান জনাই আহিছোঁ আকৌ আহ্বান জনাইছোঁ কেৱল ধান আৰু সৰিয়হতে আৱদ্ধ নাথাকি বাকী কৃষকসকলৰ উৎপাদিত প্ৰত্যেক সামগ্ৰীতে তেনেকুৱা এটা উচিত মূল্য নিৰ্ধাৰণ কৰক যাতে মধ্যভোগীয়ে কোনো ধৰণে সেই বস্তুখিনি কৃষকৰ পৰা ল'ব নোৱাৰে ইয়াৰ লগতে যি ধান ক্ৰয়কেন্দ্ৰ বা সৰিয়হ ক্ৰয়কেন্দ্ৰ যিখিনি স্থাপন কৰিছে তাত কৃষকসকলে কিমান মূল্যত তেওঁলোকে বৰ্তমান জিলা প্ৰশাসনে যি ৰেট ফিক্স কৰিছে সেই বিষয়ে অকণমান জনাই যোৱা বছৰলৈকে দুহেজাৰ চল্লিছ টকা প্ৰতি কুইণ্টেলত আছিলে এইবাৰ আকৌ বাঢ়িব বুলি শুনি আছোঁ এতিয়ালৈকে চৌবিছশ হ'ব বুলি কৈছে কিন্তু মই এইবছৰ দিব পৰা নাই দিয়া নাই আৰু সৰিয়হৰ পাঁচ হাজাৰ চাৰিশ ষাঠি টকা আছে নেকি পাঁচ হাজাৰ চাৰিশ হয়তো খেলি মেলি হ'ব পাৰে কিন্তু পাঁচ হাজাৰ চাৰে পাঁচ হাজাৰৰ ভিতৰত আছে কিন্তু কি হৈছে বহু মধ্যভোগীয়ে সৰিয়হ দুহেজাৰ পঁচিছশ তিনি হেজাৰ পৰ্যন্ত দিও কৃষকৰ পৰা উঠাই নিয়া আমি প্ৰমাণ তাৰ পৰা আছোঁ আচলতে এই মধ্যভোগীসকলে আচলতে কৃষকৰ যি দৰিদ্ৰতা বা যি অনাতম তাৰ সুবিধা লৈ পেলাই নিশ্চয় কয় সেইটোৱে সুবিধা লৈছে আচলতে আজি মোৰ কিবা নাই মোৰ হাল বাবলৈ এখন ট্ৰেক্টৰ নাই বা মোৰ গৰুৱে হাল নাই কোনোবাই ট্ৰেক্টৰ এখন দি হাল বাইছে চুক্তি কৰিছে যে মোক তোমাৰ সৰিয়হখিনি কিন্তু মোক পথাৰতে দি দিব লাগিব আৰু কি হৈছে দাম দামলৈ থাকিবলৈ নাপাওঁতেই বা চৰকাৰক দিবলৈ নাপাওঁতেই সেই বস্তুখিনি পথাৰৰ পৰাই উঠাই লৈ গৈছে এনেকুৱাও কিছুমান আছে হয়তো কোনোবাই মোক খুলি কথা ক'ব ন নক'ব পাৰে কিন্তু সেইটো স্পষ্ট আৰু মই যি কৈছোঁ সেইখিনিয়ে সম্পূৰ্ণ চলি আছে বৰ্তমান যিটো আচলতে কেনেকুৱাও এটা পৰ্যায় হৈছে সেই কৃষকসকলে নাজানে যে চৰকাৰে এনেকুৱা উচিত এটা মূল্য নিৰ্ধাৰণ কৰিছে মই ভাবোঁ আমাৰ মাজুলী জিলা প্ৰশাসনে মাজুলীৰ বিভিন্ন চৰ চাপৰি ভিতৰুৱা অঞ্চলসমূহত এখন সজাগতা সভা দিয়ক এই বিষয়বস্তুৰ ওপৰত আজি কৃষি বিভাগৰ লগত মোটামুটি কেইজনমান ব্যক্তিহে জড়িত আছে গাঁওখনৰ আগশাৰীৰ বা তেনেকৈ জনা দুই চাৰিজনকেহে আছে কিন্তু প্ৰকৃত কৃষক বহুত এতিয়াও বাট পৰি আছে এই সুবিধাৰ পৰা কৃষি বিভাগৰ যি শস্য দিছে বীজ দিছে সেই বীজ নোপোৱাকৈও কিন্তু বহুত কৃষক সুবিধা মানে বাদ পৰি আছে মই পাইছোঁ যি বিভাগেই আহে মই যি খেতিয়ে নকৰোঁ প্ৰত্যেকেই মোক দিবলৈ তেওঁলোকে বিচাৰে বা মই নকৰাখিনি মই নানো কিন্তু এনেকুৱা কিছুমান কৃষক আছে কেইটামান বীজৰ কাৰণে তেওঁলোকে হাহাকাৰ কৰি থাকে সেইসকলক যাতে সেই সজাগতাটো আহিবৰ কাৰণে ভিতৰৰ অঞ্চলসমূহত চৰ চাপৰিৰ পৰা ধৰি ভিতৰৰ অঞ্চলসমূহত দুই তিনিখন গাঁও ৰাজহ গাঁও হিচাপে হ'লেও লৈ সেয়ে আচলতে সজাগতাটো দিয়ক যে কৃষি বিভাগে ইমান সুবিধা দিছে ট্ৰেক্টৰ দিছে পাৱাৰ টিলাৰ দিছে পিঠাগুড়ি মেচিন দিছে শস্যৰ বীজ দিছে নেমু পুলি দিছে মধুৰি পুলি দিছে এই প্ৰচাৰখিনি যাতে কৃষি বিভাগে আৰু প্ৰশাসনে গোট খাই সেই ভিতৰৰ অঞ্চলসমূহত কওক এতিয়া কি হৈছে যিসকলে পাইছে তেওঁলোকে পায়েই আছে যিসকলে লৈছে তেওঁলোকে লৈয়ে আছে আৰু যিসকল বঞ্চিত হৈছে তেওঁলোক বঞ্চিত হৈয়ে আছে কিন্তু সেই সেইবিলাক আচলতে কৃষি বিভাগৰ গাতো জগৰ নাই বুলি ক' বুলি ক'ব লাগিব প্ৰশাসনৰ গাতো জগৰ নাই তেওঁলোকে ঘৰে ঘৰে সেইখিনি হেৰিখিনি তথ্যখিনি ল'ব নোৱাৰে কিন্তু মই এটা কৈছোঁ যে সজাগতাখিনি আচলতে ৰাইজৰ মাজত তেওঁলোকে বিলাই দিব পাৰিব আৰু এটা যি ফাৰ্মাৰ্চ লিমিটেড কোম্পানী মাজুলী ৰিভাৰ বেংক ফাৰ্মাৰ্চ লিমিটেড কোম্পানী যিটো খোলা হ'ল যাৰ জৰিয়তে কৃষকসকলে পঞ্জীয়ন কৰি তেওঁলোকৰ যিখিনি উৎপাদিত শস্য বা যিখিনি সামগ্ৰী তেওঁলোকে তাত বিক্ৰী কৰিব পাৰে যাৰ বিনিময়ত উচিত মূল্য লাভ কৰিব পাৰে কিন্তু এই সমগ্ৰ বিষয়টো আচলতে মাজুলীৰ চুকে কোণে থকা কৃষকসকলৰ মাজলৈ লৈ যোৱাত ক'ৰবাত এক বাধা আহি পৰিছে নেকি বা যাৰ বাবে কৃষকসকল ভুক্তভোগী হৈ আছিল আচলতে দুহেজাৰ একৈশ বাইশ চনটো আমাৰ কৃষকসকলৰ কাৰণে সৌভাগ্যৰ বছবৰ্ষ আছিলে এইটো কাৰণেই ক'ম মই কৃতজ্ঞতা প্ৰকাশ কৰিম আমাৰ প্ৰাক্তন উপায়ুক্ত মহোদয় পুলক মহন্ত ছাৰ তেখেতে কৃষকসকলক যথেষ্ট গুৰুত্ব আৰোপ কৰিছিলে আৰু কি কৰিছিলে প্ৰতিমাহে কৃষকসকলক প্ৰত্যেকখন গাঁৱৰ পৰা প্ৰত্যেকটো অঞ্চলৰ পৰা কৃষকসকলক আনি পেলাই সজা সভা দিবলৈ তেওঁ চেষ্টা কৰিছিলে আৰু দিছিলে দুটা বৰ্ষত তেখেতে কৃষকসকলক যিটো পথেৰে আগবঢ়াই লৈ গৈছিলে সেই পথেৰে যদি বৰ্তমানেও লৈ যাব পাৰিলেহেঁতেন মই ভাবোঁ কৃষকসকল দুগুণ উৎসাহেৰে কাম কৰিলেহেঁতেন আৰু লাভান্বিত হ'লহেঁতেন কিন্তু এতিয়া দেখিছোঁ কৃষকসকলৰ প্ৰতি অলপ গুৰুত্বটো কমি আহিছে হয় বস্তু আহিছে কৃষি বিভাগৰ পৰা চৰকাৰৰ পৰা কৃষকসকলৰ প্ৰতি যথেষ্ট সুবিধা প্ৰদান কৰিছে কিন্তু সেই সজাগতাটো আচলতে নাইকিয়া হৈ গৈছে ইয়াৰ মাজতো কিছুমান মানে কি হৈছে কৃষক নামৰ কিছুমান ব্যক্তিয়ে ময়ো কৃষক ক'ব নাপায় কিন্তু মই এটা কথা কোনোবাই মোক বেয়া পালোঁ মই সদায় স্পষ্টটো কৰি ভাল পাওঁ কৃষকসকলে কৃষকসকলক কেতিয়াবা শত্ৰুতা ক'ৰবাত কৰা যেন অনুভৱ হৈছে আচলতে কি হৈছে যিসকল প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছে সেইসকলক আমি আচলতে উলিয়াই আনিব লাগে যিসকল দৰিদ্ৰতা যিসকলক বান বানপানীয়ে মানে কোঙা কৰিছে যিসকল আৰ্থিকভাৱে দুৰ্বল সেই ব্যক্তিসকলক যাতে আমি এই চৰকাৰী সুবিধাটো দিব পাৰোঁ আমি নিজে নলয়ো সেই ব্যক্তিসকলক আচলতে এই সুবিধাখিনি প্ৰদান কৰিব লাগে এনে এটা জাগৰত আমাৰ মাজুলীৰ বিশেষকৈ মই মাজুলীৰ কথাই কৈছোঁ মাজুলীৰ চাৰিওচুকে সৃষ্টি কৰিব এটা সময় আহি পৰিছে সেই সজাগতাটো আমাৰ কৃষকসকলৰ নিজৰো থাকিব লাগিব মই আকৌ কৈছোঁ সজাগতাটো কৃষকসকলৰ থাকিব লাগিব আজি কৃষক নিধি যি দুহেজাৰকে টকা দিছে সেয়া আচলতে কৃষকসকলৰ সেই তেনেকুৱা ক্ষেত্ৰত প্ৰযোজ্যৰ কাৰণে দিছে সেই দুহেজাৰ টকাটো আমাক ভাত মাছ মাংস কিনি খাবলৈ দিয়া নাই কৃষি সামগ্ৰী ক্ৰয় কৰিবৰ কাৰণে দিছে গতিকে কৃষকসকলে নিজে সজাগ হৈ সেইখিনি জানিব লাগে যে মধ্যভোগীক দুহেজাৰ টকাত দিয়া বস্তুটো যদি আমি চৰকাৰক দিলে মানে পাঁচ হাজাৰ পাওঁ তিনি হাজাৰ টকা তেওঁলোকৰ নিজৰে লাভ গতিকে কৃষকসকলৰ মজে বাৰ বাৰ কৈছোঁ যে সজাগতাটো আনিব লাগিব কৃষকসকলৰ মাজত সেই সজাগতাটো আনিব পাৰিলে কৃষকসকলে নিজেই সচেতন হ'লে আৰ্থিকভাৱে তেওঁলোক আগবাঢ়ি যাবলৈও সক্ষম হ'ব বা কোনোবা মধ্যভোগীৰ চালনাত তেওঁলোকে নিজকে ঘাম মাটিত পেলাই কৰা কষ্টখিনি তেওঁলোকৰ নামত জ্বলাঞ্জলি দিবলগীয়া কেতিয়াও নহয় আচলতে আৰু যিখিনি শাক পাচলিত কৃষি কৰা হয় তেওঁলোকে পাইকাৰী দোকানীক যি যিটো দৰৱ দিয়ে সেইটো যদি নিজে বিক্ৰী কৰিবলৈ আহে তেতিয়াহ'লেতো নিশ্চিতভাৱেই অধিক লাভৱান সেইটো সেইটোতো আৰু এটা কথা আচলতে কি হয় আজি ধৰক ময়ে খেতি কৰিছোঁ মইতো এতিয়া বিক্ৰী কৰিবলৈ ওলাই যাব নোৱাৰোঁ বাট মোৰ নিচিনাকৈ আৰু দহজনে খেতি কৰিছে প্ৰত্যেকেই তেনেকৈ বজাৰলৈ নিবলৈ আচলতে ঘৰুৱা কিছুমান অসুবিধা থাকে সেইটো কাৰণে আমি পাইকাৰী হিচাপে কাৰোবাক আমি বস্তুখিনি যাচি দিবলগীয়া অৱস্থা হয় যিটো সময়ত এতিয়া ভাত কেৰেলা এতিয়া চলি আছে এশ টকা কিন্তু আমাৰ পৰা কোনোবাই নিলে খুব বেছি চল্লিছ টকাহে দিব বা ত্ৰিছ টকাহে যাচিব এনেকুৱা এটা পৰ্যায় কিন্তু সেই বজাৰত যদি নিজেই বহি বিক্ৰী কৰিব পৰা হয় তেতিয়া কিনোতায়ো দুটকা সস্তাত কিনিব পাৰিলেহেঁতেন বা আমিও দুটকা লাভ পালোঁহেঁতেন মই বুলি নহয় আচলতে মই কৃষকসকলৰ কথা কৈছোঁ কিন্তু কিছুমান অ অসুবিধাৰ কাৰণে সেই কৃষকসকলে বজাৰত নিজে আহি বহিব নোৱাৰা কাৰণে তেওঁলোকে কম মূল্যতে বস্তুখিনি এৰি দিবলগীয়া হৈছে আৰু যিখিনি শাক পাচলি ধৰক দুই চাৰিদিনতকৈ কেতিয়াবা বেছিকৈ ৰাখিলেও নষ্ট হৈ যায় বা বুঢ়া হৈ যায় সেইটো কাৰণে দুটকা পাওঁ বুলি কম মূল্যতে এৰি দিবলগীয়া এনেকুৱা এটা হয় হয় যদি তেনেকুৱা এখন বজাৰ কৃষকসকলে নিজে আলোচনা কৰি পেলাই তেনেকৈ এটা মূল্য নিৰ্ধাৰণ কৰি দিয়া হয় তেতিয়া কিন্তু সেই মধ্যভোগীসকলে তেনেকুৱা অতি কম মূল্যত বস্তুখিনি কিনিবলৈ সাহস নকৰিব হয় ধন্যবাদ জনাইছোঁ আৰু কেইবাটাও গুৰুত্বপূৰ্ণ কথা আচলতে যেনেদৰে কৃষকসকলৰ যি সজাগতাৰ সৃষ্টিৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বা মাজুলীৰ চুকে কোণে থকা মাজুলী বুলিয়ে নহয় বিভিন্ন স্থানৰ যিসকল কৃষকে নিজৰ অধিকাৰ সম্পৰ্কে জ্ঞাত নহয় বা কেনেদৰে বিভাগৰ সহায়ত কেনেদৰে উপযুক্ত কৃষি কৰিব পাৰি সেইসমূহ আচলতে নাজানে নাজানে তে সেই কৃষকসকলৰ বাবে সজাগতা সৃষ্টিৰ ক্ষেত্ৰত বিভাগে গুৰুত্ব প্ৰদান কৰিব লাগে ইয়াৰ লগতে যি পাচলিসমূহৰ কৃষি কৰি যেনেদৰে পাইকাৰ ব্যৱসায় ব্যৱসায়িক যি দৰত বিক্ৰী কৰা হয় সেই সেই তেনেধৰণে যদি উৎপাদিত কৃষি এখন বজাৰৰ জৰিয়তে সকলোৱে মিলি বিক্ৰী কৰে বা পাইকাৰী ব্যৱসায়িক যদি বিক্ৰী কৰে সেই বজাৰখনৰ পৰা এটা দৰ নিৰ্ণয় কৰি নিশ্চিতভাৱে ইয়াৰ পৰা কৃষকসকল লাভৱান হ'ব আৰু কপালৰ ঘাম মাটিত পেলাই কৰা কৃষিৰ তেওঁলোকে উচিত মূল্য লাভ কৰিবলৈ সক্ষম হ'ব